নমস্কাৰ, স্বাগতম জনাইছো ডিজিটেল লাইভলৈ। মই ৰশ্মিতা গোস্বামী। দীপাৱলী প্ৰাকখনত এক উখল মাখল পৰিৱেশ সমগ্ৰ দেশতে, যিহেতু আৰু কেইটামান দিনৰ পিছতে দীপাৱলী আৰু পোহৰ উৎসৱ দীপাৱলীক আদৰিবলৈ সকলোৱে বৰ্তমান ব্যস্ত হৈ পৰিছে। সমান্তৰালভাৱে যিসকল নিজৰ ঘৰৰ পৰা কৰ্মসূত্ৰে বাহিৰত থাকে, সেইসকলোকেও ঘৰলৈ আহি এই দীপাৱলীৰ এই পোহৰ উৎসৱৰ এই মধুৰ ক্ষণ তেওঁলোকৰ পৰিয়ালবৰ্গ বা তেওঁলোকৰ বন্ধুবৰ্গৰ সৈতে কটাব বিচাৰিছে। কিন্তু মুম্বাইত যিসকল লোকে কৰ্মসূত্ৰে থাকে বা মুম্বাইৰ যিসকল বাসিন্দা তেওঁলোকে কৰ্মসূত্ৰে তাত আছে, গতিকে আমি জানো যে মুম্বাইত থকা বহুসংখ্যক লোকে ইতিমধ্যেই দীপাৱলী উপলক্ষে নিজৰ ঘৰলৈ আহিবলৈ বিচাৰে, যিটো সকলোৱে বিচাৰে যে এই উৎসৱৰ বতৰ তেওঁলোকে যাতে এই ক্ষণ যাতে পৰিয়ালবৰ্গৰ সৈতে উপভোগ কৰিব পাৰে। তাৰ বাবে ঘৰমুৱা হোৱা অৱস্থাতেই মুম্বাইৰ বেন্দ্ৰাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। সেই ঘটনা সংঘটিত হোৱাৰ পিছতে হোৱা ধোৱা লাগিছে মুম্বাইৰ বান্দ্ৰা ষ্টেচনত। আচলতে ঘৰমুৱা হৈছিল বিহাৰ বা হাৰিয়ানাৰ বহু সংখ্যক লোক। তেওঁলোক হাৰিয়ানাৰ আৰু বিহাৰৰ এই সকল লোক মুম্বাইত কৰ্মসূত্ৰে আছিল আৰু তেওঁলোকে এই দীপাৱলীৰ এই ক্ষণত তেওঁলোকে ঘৰলৈ আহিবলৈ এনেদৰে চেষ্টা কৰিছিল, অৰ্থাৎ ঘৰলৈ অহাৰ বাবে তেওঁলোকে নিজৰ কৰ্মস্থলীৰ পৰা ছুটি লৈছিল। আৰু এই সময়ছোৱাতে এক নম্বৰ প্লেটফৰ্মত সমবেত হৈছিল প্ৰায় হাজাৰ হাজাৰ যাত্ৰী। সকলোৱে বিচাৰিছিলে যাতে মোৰ ট্ৰেইনখন যাতে সময়মতে মই যাতে মোৰ ষ্টেচনত গৈ উপস্থিত হ'ব পাৰোঁ আৰু ট্ৰেইনখন যাতে মই মিছ নকৰোঁ, সেয়া সকলোৰ মনতে সেই প্ৰশ্ন আছিল বা সেই কথাই দোলা দি আছিল। গতিকে সকলোৱে নিৰ্দিষ্ট সময়ত আহি বেন্দ্ৰাৰ এক নম্বৰ প্লেটফৰ্মত উপস্থিত হ'ল আৰু যেতিয়া একেটা স্থানতে হাজাৰ হাজাৰ যাত্ৰী যেতিয়াই সকলোৱে নিজৰ নিজৰ গন্তব্যস্থলীলৈ যাবলৈ এই ৰেলৰ ষ্টেচনলৈ আহে, বান্দ্ৰা ষ্টেচনত এক নম্বৰ প্লেটফৰ্মত এনেধৰণৰ এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হ'ল য'ত একেটা সময়তেই বিভিন্ন স্থানৰ পৰা বহুসংখ্যক যাত্ৰীৰ আগমন ঘটিল সেই সময়ছোৱাতে। আৰু যেতিয়া ৰেল ষ্টেচনত এই হাজাৰ হাজাৰ যাত্ৰী একে সময়ছোৱাতে সমবেত হ'ল, তাৰপিছতেই হাহাকাৰ লাগি গ'ল যাত্ৰীসকলৰ মাজত যাতে কোনে আগতে গৈ সেই ৰেলখন ধৰিব পাৰে বা মোৰ তেওঁলোকৰ যিসমূহ নিৰ্দিষ্ট ৰেল আছিল সেইসমূহ ৰেল অহাৰ পূৰ্বে ৰেলৰ ওচৰত বা সেই ষ্টেচনৰ সময়ছোৱাত সেই সময়ছোৱাতে একেলগে হাজাৰ হাজাৰ যাত্ৰী একেলগ হোৱাৰ সময়ছোৱাতে এই ভয়ংকৰ ঘটনা সংঘটিত হ'ল য'ত পদপিষ্ট হৈ ইতিমধ্যেই নজনকৈ লোক আহত হৈছে। অনিয়ন্ত্ৰিত হৈ পৰিছে এই পৰিস্থিতি বান্দ্ৰা ষ্টেচনত যেতিয়া যাত্ৰীৰ সংখ্যা হঠাতে বাঢ়ি গ'ল আৰু বাঢ়ি যোৱাৰ লগে লগে এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল। যেতিয়া যাত্ৰীৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিলে তেতিয়া হাহাকাৰ লাগি গ'ল সকলোৰে মাজত। বান্দ্ৰা গোৰখপুৰ এক্সপ্ৰেছ এক নম্বৰ প্লেটফৰ্মত প্ৰৱেশ কৰাৰ লগে লগে যিখন এক্সপ্ৰেছ আহিছিল বান্দ্ৰা গোৰখপুৰ এক্সপ্ৰেছ, এই গোৰখপুৰ এক্সপ্ৰেছখন যেতিয়া এক নম্বৰ প্লেটফৰ্মত সোমালে, ৰেলখন যেতিয়া এক নম্বৰ প্লেটফৰ্মত সোমোৱাৰ লগে লগে যাত্ৰীসকলৰ মাজত লাগি গ'ল হাহাকাৰ, হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হ'ল। টিকট কটা টিকট নকটা সকলো যাত্ৰী একে সময়তে এই ৰেলখন ধৰিব বিচাৰিলে। উত্তৰ প্ৰদেশ তথা বিহাৰ অভিমুখী আছিল অধিকাংশ যাত্ৰী। ৰেল অহাৰ সময়ছোৱাতেই যাত্ৰীসকলৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ল, দৌৰাদৌৰি লাগিলে আৰু সেই সময়ছোৱাতেই এই লোকসকলৰ পৰিস্থিতি বা যেনেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হ'ল সেয়া অভাৱনীয় এটা পৰিস্থিতিৰ সৃষ্টি হ'ল। আমি দেখুৱাইছোঁ যে এই ৰেল ষ্টেচনত যেতিয়া একে এটা সময়তে বিভিন্ন স্থানৰ পৰা অহা এইসকল যাত্ৰীৰ ভিৰ নিয়ন্ত্ৰণ কৰিবলৈ তাত আচলতে ৰেল কৰ্তৃপক্ষ দুধুৰ মধুৰ অৱস্থাত পৰিল। একে সময়তে একেটা স্থানতে ইমান সংখ্যক হাজাৰ, আপোনালোকে চকুৰে হয়তো দেখি আচৰিত হ'ব যে একেটা সময়তে ইমানখিনি ভিৰ তাত এই ৰেল ষ্টেচনত, সকলোৱে ঘৰ আহিব বিচাৰিছে। বিহাৰ আৰু হাৰিয়ানাৰ আছিল অধিকাংশ যাত্ৰী। পৰৱৰ্তী সময়ছোৱাত এই হুলস্থূলীয়া পৰিৱেশৰ মাজত যেতিয়া এই গোৰখপুৰ এক্সপ্ৰেছখন প্লেটফৰ্মত সোমাইছে বা যেতিয়াই প্ৰৱেশ কৰিছে লগে লগে এই যাত্ৰীসকলৰ মাজত এক হোৱা ধোৱা পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হ'ল। ঠেলা ঠেলি লাগিল, হেঁচা ঠেলা হ'ল, যাৰ ফলত নজনকৈ লোক পদপিষ্ট হৈ নজনকৈ লোক গুৰুতৰভাৱে আহত হ'ল আৰু ততালিকে সেই লোকসকলক। আৰু এই এনেধৰণৰ পৰিস্থিতিত এনেকুৱা হয় যে কোনো লোক যদি পৰিও যায় তেওঁক উদ্ধাৰ কৰিবলৈ বা তেওঁক উঠাবলৈ, তেওঁক সহায় কৰিবলৈ সেই সময়ছোৱাত কাৰো সময় নাথাকে। সকলোৰে লক্ষ্য হৈছে যে কেতিয়া মই এই ৰেলখনত উঠিব পাৰিম আৰু মোৰ গন্তব্যস্থলী বা মই ঘৰলৈ যাব পাৰিম। সেইবাবে এনেধৰণৰ পদপিষ্টৰ সংখ্যা এতিয়া নজন বুলি কোৱা হৈছে চৰকাৰী সূত্ৰ অনুসৰি, কিন্তু হয়তো আহতৰ সংখ্যা অধিক বৃদ্ধি হ'ব পাৰে যিহেতু এই ভিৰ নিয়ন্ত্ৰণ কৰিব পৰাকৈ তাত মজুত নাছিল কোনো ধৰণৰ নিৰাপত্তাৰক্ষী বা আৰক্ষী, যিহেতু ৰেলৱে প্লেটফৰ্ম এটা। গতিকে এই প্লেটফৰ্মত হঠাতে এনেধৰণে যে এটা ভিৰ হ'ব সেয়া হয়তো কোনো কল্পনা কৰিব পৰা নাছিল। আৰু গতিকে নজন এতিয়ালৈকে উদ্ধাৰ কৰা হৈছে, আহত এই নজনক উদ্ধাৰ কৰা হৈছে যদিও বহুসংখ্যক লোক এতিয়াও তাতে বহুসংখ্যক লোক আহত হোৱা বুলি খবৰ পোৱা গৈছে। আৰু যথাসময়ত যেতিয়া দেখিবলৈ পোৱা গৈছে যে ষ্টেচনত যেতিয়া গোৰখপুৰ
এক্সপ্রেস উপস্থিত হল লগেলগে এই যাত্রী সকলে এনেদৰ হুয়া দুয়া কৰি ঠেলা হেসা লাগিল আৰু বহু সংখ্যক লোকৰ সেন্ডেল জুতা তাতেই পৰি গল আৰু এই সকলো হাতে হাতে বেগ লৈ তেওঁলোকে কনকন কেচুৱা লৈ পুৰুষ মহিলা সমনিতে যিহেতু বহু সংখ্যক শ্রমিক বিহাৰৰ বহু সংখ্যক শ্রমিকে মুম্বাইত ইতিমধ্যে কাম কৰি আছে হাৰিয়ানাৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা শ্রমিকসকলে তাত কাম কৰি আছে গতিকে সকলোৱে এই ৰেলখনত বা এই ষ্টেচনত উপস্থিত হল যাতে নিজৰ গন্তব্যস্থলীলৈ ৰেলখনত উঠি যাব পাৰে কিন্তু সেই সময়ছতে ঘটি গল এই ভয়ংকৰ ঘটনা ৰেলৱে কৰ্তৃপক্ষৰ পৰা কিছু তথ্য সদৰি কৰা হৈছে আমি ৰেল কৰ্তৃপক্ষৰ এই বিষয়াগৰাকীৰ আমি ভাষ্য শুনাই ল'ব বিচাৰিছোঁ তাৰপিছতে পুনৰ আমি এই সন্দৰ্ভত কৈ যাম বহু কথা আজ সুবহ বান্দ্রা টার্মিনাস মে 22921 বান্দ্রা টার্মিনাস গোরখপুর অন্ত্যোদয় এক্সপ্রেস জিসকা শেড্যুল ডিপার্চার 5:15 থা ইস ট্রেন কো জব 2:44 পে প্ল্যাটফর্ম পে ইয়ার্ড সে প্ল্যাটফর্ম পর লায়া যা রহা থা উস সময় প্ল্যাটফর্ম পর আনে কে অর ট্রেন খড়ি হোনে কে পহলে হি কুছ যাত্রীয় নে চলতি হুই হালত মে ইস ট্রেন কো বোর্ড করনে কি কোশিশ কি জিসসে দো যাত্রীয় কো চোট আ গই অর ইন দোনো যাত্রীয় কো রেলওয়ে প্রশাসন নে অ্যাম্বুলেন্স কি ব্যবস্থা সে ইমিডিয়েটলি ভাবা হসপিটাল মে অ্যাডমিট করা দিয়া জিনকা যে জহাঁ ইনকা উপচার হো রহা হ্যায় अब तक हमने ऑलमोस्ट 2500 ट्रिप का नोटिफिकेशन ऑलरेडी कर दिया है यात्रियों को विभिन्न इंफॉर्मेशन विभिन्न माध्यम से चाहे हमारे पैसेंजर इंफॉर्मेशन सिस्टम हो चाहे सोशल मीडिया हो इसके थ्रू इंफॉर्मेशन दी जा रही है इन नए हॉलिडे स्पेशल नोटिफाइड ट्रेन्स के बारे में हम यात्रियों से अनुरोध करते हैं कि स्टेशन पर आपके लिए समुचित व्यवस्था की गई है আৰু সেয়া ৰেল বিভাগৰ তৰফৰ পৰা সদৰি কৰা হৈছে যাতে এই পৰিস্থিতিৰ এনেধৰণৰ আৰু যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু হঠাতে এই ভিৰ কেনেদৰে বৃদ্ধি পাবলৈ ধৰিলে সেই সন্দৰ্ভতো আৰু একেলগতে প্লেটফৰ্মৰ ভিতৰত টিকেট থকা নথকা কোনসকল যাত্ৰী সোমাব পাৰিলে হঠাতে যিহেতু ৰেল এই প্লেটফৰ্মত সোমোৱাৰ পূৰ্বতে যিসমূহ গেট থাকে সেই গেটসমূহত কিয় পৰীক্ষা কৰা নহ'ল যে এটা সময়ছোৱাতে কিমান সংখ্যক যাত্ৰীক সেই প্লেটফৰ্মত সোমাবলৈ দিয়া হ'ব তেনেধৰণৰ কিছু নথি পত্ৰ পৰীক্ষা কৰাৰ দৰকাৰ আছিল কিন্তু সেই সময়ছোৱাত ৰেল কৰ্তৃপক্ষৰ কিছু সোপাঢিলা নীতিৰ বাবে এনেধৰণৰ এটা অবাঞ্চিত পৰিস্থিতিৰ সৃষ্টি হ'ল য'ত 9 লোক ইতিমধ্যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু বহু সংখ্যক লোকক ইতিমধ্যে তাৰ পৰা উদ্ধাৰ কৰা হৈছে বহু সংখ্যক লোকে ইতিমধ্যে নিজৰ গন্তব্যস্থলীলৈ উভতি গৈছে যদিও এতিয়াও ষ্টেচনতে বা প্লেটফৰ্মতেই আবদ্ধ হৈ পৰিছে নিজৰ যিহেতু এখন ৰেল গুচি গৈছে গতিকে তেওঁলোকৰ আন এখন ৰেলৰ বাবে বা তেওঁলোক পৰৱৰ্তী সময়ছোৱাত কেনেদৰে যাব সেই তাক লৈ তেওঁলোক বিমূৰত পৰিছে গতিকে ৰেল ষ্টেচনতে এতিয়া বহু সংখ্যক যাত্ৰী এনেদৰে এতিয়া বুন্দা পৰি বহি ৰোৱা পৰিলক্ষিত হৈছে আৰু এনেধৰণে মুম্বাইৰ বান্দ্রা ষ্টেচনত সংঘটিত হৈছে ভয়ংকৰ ঘটনা আৰু বৰ্তমান এই পৰিস্থিতি কিহৰ বাবে সৃষ্টি হ'ল তাক লৈ এখন তদন্ত কমিটি গঠন